15 আগষ্টৰ আখে পাখে হ'ব অসম মন্ত্রী সভাৰ ৰদ-বদল তেজপুৰ এই কথা জনালে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই পৰিমল শুক্লবৈদ্য সাংসদ হিচাপে নিৰ্বাচিত হোৱাৰ পিছত 19 জনীয়া মন্ত্রী সভাত নতুন মুখে স্থান পোৱাৰ সম্ভাৱনা জনিয়া তো 19 জনিয়া হব লৈব সংবিধান মতে তাত কই তো আর বাহিব নোৱাৰে গতিকে ইয়াৰ ভিতৰতে মিনিষ্ট্ৰি হিচাপ কেতি হব আগন্তু 15 আগষ্টৰ আখে পাখে 15 আগষ্টৰ ঠিক আখে পাখে কিমান জনিয়া হব জনিয়া তো 19 জনিয়া হব লৈব সংবিধান মতে তাত কই তো আর বাহিব নোৱাৰে গতিকে ইয়াৰ ভিতৰতে মিনিষ্ট্ৰি হিচাপ কেতি হব আগন্তু 15 আগষ্টৰ আখে পাখে 15 আগষ্টৰ ঠিক আখে পাখে কিমান জনিয়া হব জনিয়া তো 19 জনিয়া হব লৈব সংবিধান মতে তাত কই তো আর বাহিব নোৱাৰে গতিকে ইয়াৰ ভিতৰতে মিনিষ্ট্ৰি হিচাপ কেতি হব আগন্তু 15 আগষ্টৰ আখে পাখে 15 আগষ্টৰ ঠিক আখে পাখে কিমান জনিয়া হব জনিয়া তো 19 জনিয়া হব লৈব সংবিধান মতে তাত কই তো আর বাহিব নোৱাৰে গতিকে ইয়াৰ ভিতৰতে